11 তাৰিখৰ যিটো হৈছিলে তেওঁলোকে মোক মানসিকভাৱে অত্যাচাৰ কৰিছিলে ভিডিঅ' ক্লিপবিলাকত গোটেই অসমৰ মানুহে দেখিছে বেলেগৰ মানুহো দেখিছে গতিকে মই কোনো অপৰাধ কৰা নাছিলোঁ তেওঁলোকক মই ধৰ্ণা দিয়া কাৰ্যসূচীত কৈছিলোঁ যে কি ননচেন্সৰ কাম কৰিছা তোমালোকে ভালদৰে আলোচনা আহা এই শব্দটোতে তেওঁলোকক ৰিয়েকশ্যন কৰিছিলে আৰু তেওঁলোকে মোক ৰাজপথত তেনেধৰণে সেৱা কৰিবলৈ বাধ্য কৰাই দিলে গতিকে ৰাইজে ইতিমধ্যে কথাটো ইতিমধ্যে অৱগত হৈছে বহুত দিন পাৰ হৈ গ'ল 11 তাৰিখৰ পৰা আজি কেইদিন হৈ গ'ল গতিকে মই এতিয়া ইমানতে কৈছোঁ আৰু ধন্যবাদ মোক ক্ষমা কৰিব ছাৰ ইয়াৰ ছাৰ কেইজনকে মই চিনি পাওঁ মোক ক'বা ছাৰ নাই অহা এতিয়া মোৰ নিশাটো অহা নাই এতিয়া গতিকে মই সবকে নমস্কাৰ কৈছোঁ দেই এটা ভাল পৰিৱেশ কৰিম বুলি ইয়াত কলেজ পঢ়িছিলোঁ আৰু এই কলেজখনৰ শৈক্ষিক বাতাৱৰণ বহুত 11 তাৰিখৰ যিটো হৈছিলে তেওঁলোকে মোক মানসিকভাৱে অত্যাচাৰ কৰিছিলে ভিডিঅ' ক্লিপবিলাকত গোটেই অসমৰ মানুহে দেখিছে বেলেগৰ মানুহো দেখিছে গতিকে মই কোনো অপৰাধ কৰা নাছিলোঁ তেওঁলোকক মই ধৰ্ণা দিয়া কাৰ্যসূচীত কৈছিলোঁ যে কি ননচেন্সৰ কাম কৰিছা তোমালোকে ভালদৰে আলোচনালৈ আহা এই শব্দটোতে তেওঁলোকক ৰিয়েকশ্যন কৰিছিলে আৰু তেওঁলোকে মোক ৰাজপথত তেনেধৰণে সেৱা কৰিবলৈ বাধ্য কৰাই দিলে গতিকে ৰাইজে ইতিমধ্যে কথাটো ইতিমধ্যে অৱগত হৈছে বহুত দিন পাৰ হৈ গ'ল 11 তাৰিখৰ পৰা আজি কেইদিন হৈ গ'ল গতিকে মই এতিয়া ইমানতে কৈছোঁ আৰু ধন্যবাদ এতিয়াও চিনি নহ'ব ছাৰ আহিছে মোক ক্ষমা কৰিব ছাৰ ইয়াৰ ছাৰ কেইজনকে মই চিনি পাওঁ মোক ক'বা ছাৰ নাই অহা এতিয়া মোৰ নিশাটো অহা নাই এতিয়া গতিকে মই সবকে নমস্কাৰ কৈছোঁ দেই এটা ভাল পৰিৱেশ কৰিম বুলি ইয়াত কলেজ পঢ়িছিলোঁ আৰু এই কলেজখনৰ শৈক্ষিক বাতাৱৰণ বহুত ৰলৈকে গৈছে মোৰ